ক্লাছ 9ত পঢ়ি থাকোঁতে এক্সিডেণ্ট হৈছিল। অকলে যি ফুলত থপা গুঠে এই এনেহেন যি ফুলত থপা গুঠে চাওক মই দূৰৰ পৰা দেখি কিনে চকুত পাইছোঁ বোলে কি এখন সোণালী কালাৰৰ জিলকি আছে তাৰে পৰা তো গাইজ আহি আছে বহাগ বিহু আৰু মোৰ পাছফালে দেখছি ইমান ধুনীয়া ধুনীয়া গামোচা আৰু মোৰ লগত আছে এজন অদ্ভুত ল'ৰা গোটেইখিনি দেখুৱাই একফালৰ পৰা পুৰা ভিডিঅ'টো ঘৰৰ পৰা আৰম্ভ কৰা আৰু ঘৰৰ পৰা আৰম্ভ কৰি বাক্সা জিলাৰ জালাহৰ এইখিনি জেগাত আহোঁ আৰু আহি কিনে দাদাৰ লগত কথা পাতোঁ তো মোৰ নমস্কাৰ দেৱতী ব্লগ চেনেলৰ ধমক্কা ভিডিঅ' সকলোকে স্বাগতম জনাইছোঁ ফ্ৰম আৱাৰ ৰাস্তা তো গাইজ ভিডিঅ' টাইটেল থাম্বনেইল চাই পেলাই গম পাইছে ক'ত যাম তো যাই আছোঁ এটা জেগাত ক'ত যাইছোঁ চব ৰাস্তাত যাই কৰিছোঁ বোলক এতিয়া বুঢ়ী বুঢ়ী চাৰিআলিলৈকে যাই আছোঁ আৰু এইবিলাক কোনে নকলোঁ কেনেকৈ বঢ়িয়া সুন্দৰ মোক আহিলোঁ হে ক'ত গৈছিলোঁ টিউশ্যনত জিমৰ পৰা এতিয়া তোৰ পঢ়া পাতি নাই হৈ এবাৰ পৰীক্ষা না তো এতিয়া যাওঁ যাই কিনে চাৰিআলি দাদা এতিয়া ৰখি আছে তাৰে পৰা চিধাই যাম ভাই আৰু আজি আমি যাই আছোঁ এজন ল'ৰাৰ তাতে আৰু ল'ৰাটোৱে কি এনেহেন কাম কৰিছে মই আপোনালোকক ইটাই নকওঁ ভিডিঅ'টো চাই থাকক মই আপোনালোকক দেখি আছোঁ নিজে তো ব্লগ পালোঁৱে আৰু তো গাইজ আহি পালোঁ সেই জেগাখিনি আৰু সেই মানুহজনৰ ঘৰ তো ইফালে মোৰ লগত এজন দাদা আছে দাদা আপোনাৰ নামটো নৱজিত ডেকা তো দাদাই ক'লাক এই ল'ৰাজনৰ কথা আৰু সঁচাকৈ অদ্ভুত দেখি কিনে মোৰ নিজৰে কিবা এটা বেলেগ লাগি গৈছে মানে ইমান গাঁৱৰ ভিতৰত কিন্তু পৰিৱেশটো কিবা এটা ভাল লাগে মানে মনটো ভাল লাগি যায় পৰিৱেশ ভিতৰত আহিলে আৰু ইফালে চাওক ইমান ধুনীয়া ধুনীয়া গামোচা উলিয়াই থৈ দিছে ইয়াতে সোমোৱাৰ লগে লগে আপুনি দেখা পাইছে তো আৰু বহুত পুৰস্কাৰো পাইছে দাদা গোটেইখিনি দেখি আছোঁ চিনাকি কৰি দিম চাওক ইমান ধুনীয়া এই পাতৰ গামোচা নেকি দাদা এই পাতৰ চাগে এইখন পাতৰ চাগে তাৰমানে ধুনীয়া চাওক ইমান ধুনীয়াকৈ ফুল তোলা আছে বাপৰে বাপ এনেহেন চাইকেল আপোনালোকে নিশ্চয় দেখা পায় ফিজিকেলি হেণ্ডিকেপ যিবিলাক মানুহ থাকে এই এনেহেন চাইকেলতে অহা যোৱা কৰে আৰু দাদাই ঘৰৰ পৰা ওচৰত ক'ৰবাত যাব লাগিলে এইখন চাইকেলে ব্যৱহাৰ কৰে পৰিৱেশটো আপোনালোকে দেখুৱাইছোঁ এটা ধুনীয়া পৰিৱেশ ইমান ভিতৰত দেখি আহি কিনে ইমান ধুনীয়া পৰিৱেশ গাঁৱলীয়া পৰিৱেশ আৰু সঁচাকৈ বহুত বেছি ভাল লাগছে ইফালে চাওক ঘৰত মোটামুটি গোটেই জেগা আনি লৈছে দাদাই ইফালে এইখন শাল এখন নহয় দুখন শাল আছে দাদাৰ আৰু ইফালে চিলাই মেচিন মানে ঘৰত গোটেইখিনি বিহুৰ বতৰ যিহেতু আহি আছে বিহু বিহু লাগছে আহি কিনে দেখি এতিয়া গামচা বহি আছে লগত আছে এইজন দাদা দাদা আপোনাৰ নামটো প্ৰাণজিত তো দাদা আপুনি কেতিয়াৰ পৰা শাল বহি আছে সৰুৰ পৰাই আচ্ছা আৰু দাদাই মানে শাৰীৰিকভাৱে অক্ষম হয় দাদা কেতিয়া আপোনাৰ এনেহেন হৈছিল কিবা এক্সিডেণ্ট হৈছিল নেকি ক্লাছ 9ত পঢ়ি থাকোঁতে এক্সিডেণ্ট হৈছিল আচ্ছা ক্লাছ 9ত পঢ়ি থাকোঁতে আচ্ছা কি হৈছে তাৰপিছতে এনেকৈ শক্তি নোহোৱা হৈ গৈছিল আৰু পঢ়ি আচ্ছা মানে ভৰিখনৰ সিমান শক্তি নাছিল কিন্তু ভৰিখনৰ শক্তি আছিল কিন্তু তাৰ পাছত দাদা শাল বহি আছিল ন তাৰ পাছতে শাল বহি আছিল আগৰ পৰাই সৰুৰ পৰাই বহিছিলোঁ বেমাৰ হোৱাৰ পাছতো শাল বহিছোঁ আচ্ছা এৰা নাই আচ্ছা এই বছৰত বিহুৰ কাৰণে কি কেনেকুৱা প্ৰস্তুতি কিমানখন গামচা বোলাক এই বছৰত বিহুৰ কাৰণে কিমানখন গামচা বোলাক এই গামোচা এতিয়া বৰ্তমান দুখন হালতে আছে গামোচা 10খন 20খনকৈ লগাওঁ 10খন 20খনকৈ লগাওঁ 20খন ইমানকৈ লগাওঁ আচ্ছা আৰু কেৱল গামচা বোৱা বা বিহুৱান বা সেইখিনি নহয় তাতে চাওক কবিতা লেখে ধুনীয়া ধুনীয়া কবিতা এই কিতাপ চাওক প্ৰাণজিৎ দাস এনেকৈ চাওক কবিতা লেখে মাজ নিশাৰ ক্ৰন্দন তো চাওক কোনোবা ইচ্ছুক আছে স্ক্ৰীনশ্বট মাৰি কিনে পঢ়ি ল'ব পাৰে এইজন ল'ৰা কেনেকুৱা অদ্ভুত টেলেণ্ট ভৰি আছে ল'ৰাজনৰ ভিতৰত মানে কৰবা বহুত ইচ্ছা আছে কিন্তু শাৰীৰিকভাৱে অক্ষম হ'লেও কিন্তু নকৰাকৈ থকা নাই চাওক দুখন শাল ইখন এখন ইমানখিনি গামচা বৈ এটা উলিয়াই থৈ দিছে তো কি ক'ম মোৰ নিজৰে আহি কিনে কিবা এটা ভাল লাগছে তো গাইজ ইফালে মোৰ লগত আছে প্ৰাণজিৎ দাদাৰ মাক খুৰীমা নমস্কাৰ আচ্ছা তো খুৰী আহি কিনে খুৰীমাৰ লগত কথা পাতলোঁ ভিডিঅ' বনাইছিলোঁ লগত কথা পাতলোঁ আৰু খুৰীমা কেতিয়াৰ পৰা প্ৰাণজিৎ দাদা এই শাল বৈ আছে সেই ক্লাছ 9ত থকাৰ পৰাই বহি আছে তাৰে আগৰ পৰাই বহি আছে সৰুৰ পৰা এনে কাষত বহি থাকে মোৰ এনেকৈ শিকাই দিওঁ ফুলবিলাক এনেকৈ বহি মানে হাতে দিয়ে চব হাতে দিয়ে এটা মানে হাতে দি ফুল তোলে কোনো এটা বা হেৰি নাই তথাপি সেইকাৰণে লেট হৈ যায় তাৰ কাপোৰ বোৱাতে আচ্ছা কাৰণ আজিকালি দেখে চব শালগিলা মেচিনেদি বোৱা যায় বেছিভাগ মেচিনেদি বোৱা যায় আৰু আপোনালোকে কিবা চৰকাৰী সাহায্য পাইছে না ধৰক নাই পোৱা একো সাহায্য পোৱা নাই আচ্ছা শালৰ বিষয়ে তো মোৰ এই ভিডিঅ'টো চাই থকা যদি কোনোবা চৰকাৰী কৰ্মচাৰী বিষয়া কোনোবা আছে তেতিয়াহ'লে সহায় কৰক চাওক ইমান ধুনীয়া টেলেণ্ট সেই ইখন শালতে বৈ থৈ দিছে ইখন এখন আৰু ইমান ধুনীয়া ধুনীয়া গামোচা চাওক ইমানখিনি তো ক'ত ইমান টেলেণ্ট থাকে চাওক মনত কিমান হেঁপাহ আছে কৰিব লাগে কবিতা আবৃত্তি কৰে শাল বয়ে কিবা কৰে কিন্তু ইমানখিনি লাগছে সিমানখিনি পোৱা নাই গতিকে পালি কিমান আগবাঢ়িছোঁ আপোনালোকে ভাবি চাওক এনেকৈ চিকিৎসা কৰিলোঁ মোৰো অসুখ হৈ আছিল ময়ো সিমান ভাল গম পোৱা নাছিলোঁ তাত যে ইমানটো হ'ব তাৰপিছত এনেকৈ গুৱাহাটীক নিলোঁ কোচবিহাৰক নিলোঁ
এনেকৈ নিয়াৰ পিছত সি অলপমান এনে টকন ধৰি আচ্ছা অলপ খোজ কাঢ়িব পৰা হ'ল তাৰপিছতে এনে থাকবা নাংগে বোলো তই কবিতা লেখা কৰ হাত দুখানো তত নাছিল তাৰপিছত নাছিল এই তাৰমানে কবিতা লেখবা দি আছিলোঁ তাৰপিছত কবিতা লেখাতে পেন ধৰাতে তাৰপিছত ঊলৰ চুৱেটাৰ টুপি মাফলা তাৰমানে চব ঊলো জানে সি ঊলৰ শিকালোঁ ঊল সি বুই ঊল গুঠি মেতন চুৱেটাৰ মানুহক বুই দিছে বহুত ফোন কৰি দিছে সেইখন শালত সেই সাহিত্য সাধনা মঞ্চৰ সেই আখৰখিনি তুলি তাতে তুলবা দিছে এতিয়া তাই সি তুলি আছে সেইখন শালত তো মই ডেছক্ৰিপশ্যনত আপোনালোকক ফোন নম্বৰটো দি দিম আৰু স্ক্ৰীণতো আহি আছে যদি আপোনালোকে কেতিয়াবা গামোচা লাগে কিবা অৰ্ডাৰ সাপেক্ষে পাঞ্জি দাদা আপোনালোকে বান্ধি দিব গতিকে আপোনালোকে কিবা গামোচা লাগে ডিজাইন থকা হওক কিবা থকা হওক গোটেইখিনি বান্ধি দিব আপোনালোকে ফোন কৰক এই নাম্বাৰটোত ধন্যবাদ তো এই কবিতাটো চাওক যদি কোনোবা ইচ্ছুক আছে স্ক্ৰীণশ্বট মাৰি পঢ়ি লওক এই কবিতাটো প্ৰাণজিৎ দাদাক এজন কবিয়ে উপহাৰ দিছিল নহয় দাদা এজন কবিয়ে উপহাৰ দিছিল মনোৰম হুছেইন আচ্ছা তো চাওক এই ধুনীয়া কবিতাটো লিখি কিনে দিছি তো সঁচাকৈ কিবা এটা ভাল লাগছে সেইখিনি আৰু ইয়াৰ চাওক ইমান মানপত্ৰ আছে কম্পিউটাৰ শিকাও এইখন চাৰ্টিফিকেট আছে কম্পিউটাৰ লিটাৰেচি কোৰ্চ তো কম্পিউটাৰ লিটাৰেচি কোৰ্চৰ এখন চাৰ্টিফিকেট শ্ৰী প্ৰাণজিৎ দাস এই নামটোত বহুতখিনি টেলেণ্ট লুকাই আছে শ্ৰী প্ৰাণজিৎ দাস ধন্যবাদ দিব লাগিব দাদা আপোনাক কাৰণ আপুনি যি ইমান ভিতৰত টেলেণ্টখিনি আপুনি উলিয়াই আনিছে আমাক যি কৈছে সেইকাৰণে আপোনাক বহুত বহুত ধন্যবাদ দাদা সঁচাকৈ দাদা চেনেলটোৰ নাম কি দাদা এটা চেনেল আছে শ্বৰ্ট ফিল্ম মানে ন লগতে মিউজিক আচ্ছা দাদা চেনেলটো মই ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে চবে যাওক ছাবস্ক্ৰাইব কৰক লাইক শ্বেয়াৰ কমেণ্ট কৰক এই ভিডিঅ'টো ফাইনেলি শেষ কৰোঁ তো 5000 লগত আৰম্ভ কৰিছিলোঁ 5000 লগতে শেষ কৰোঁ তো দাদা বহুত বেছি ধন্যবাদ আৰু যদি ভিডিঅ'টো ভাল লাগে প্ৰাণজিৎ দাদাৰ কাৰণে লাইক কৰি যাব ভিডিঅ'টো আৰু নতুন ছাবস্ক্ৰাইব কৰি যাব এই ছাবস্ক্ৰাইব লাইক আকৌ কৰিব নকওঁ আজি ভিডিঅ'টো চাওক জাষ্ট মানে শ্বেয়াৰ কৰি দিব কাৰণ দাদাৰ কাৰণে এটা শ্বেয়াৰ কৰি দিব যাতে মানুহে কথাখিনি গম পায় ছাপৰ্ট কৰে ল'ৰাজনক সহায় কৰে ইমানখিনি টেলেণ্ট ভৰি আছে মনত বহুত উৎসাহ আছে কাম কৰিবলৈকে কিন্তু আপোনালোকে ছাপৰ্ট কৰিলে সেই আগবাঢ়ি যাব ধৰক ইমানখিনি দুখন শাল মই দেখোঁ এইখন এখন শাল এইখন এখন শাল গতিকে ইমান স্পীডত কাম কৰা এই সম্ভৱ নাই আমাৰ হাতে দি বোৱা শালত গতিকে মেচিনেৰে শাল আজিকালি বহুত ওলছি গতিকে এখন যদি মেচিনেৰে শাল দাদাক আনি দিব পৰা যায় ইমানখিনি আগবাঢ়া হ'ব আপোনালোকে নিজে ভাবি চাওক অনুভৱ কৰি চাওক গতিকে সেয়ে আৰু চবে সহায় কৰক ধন্যবাদ